প্ৰথমে বিহু সাংবাদিক বন্ধুসকলক ইংৰাজীৰ নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি ইয়াত আজি দুৰ্নীতি বিৰোধী যুৱশক্তি অসমৰ ডিফু আঞ্চলিক সমিতিৰ বিশেষ এটা অভিযোগ পাইছিলোঁ। সেই অভিযোগৰ মৰ্মে ইয়াত আপোনাৰ ডিফু প্ৰেছ ক্লাবত আমি উপস্থিত হ'লোঁ। অভিযোগটো হ'ল আৰু তেওঁলোকে যি আপোনাৰ ধৰণত আমাৰ দুৰ্নীতি আমি ৰাইজক সজাগ আৰু সচেতন কৰিবলৈ সংগঠনটো জন্ম হৈছিলে, কিন্তু ইয়াত কিছু অভিযোগ হৈছে তেওঁলোকে কিছু বিষয়বীয়াৰ লগত কোনো ধৰণৰ আমাৰ কাৰ্যসূচী নোহোৱাকৈ তেওঁলোকে আপোনাৰ পইচাসমূহ সংগ্ৰহ কৰা আমি অভিযোগ পাইছোঁ। গতিকে আমি বছৰত আপোনাৰ আন্তঃৰাষ্ট্ৰীয় দুৰ্নীতি বিৰোধী দিৱসত আমি ৯ ডিচেম্বৰ সময়ত ৰাইজে যি ধৰণৰ মৰম আৰু মৰম দিয়ে সেই মৰমহে আমি আঁকোৱালি লওঁ। গতিকে ইয়াত কিছু আপোনাৰ মানে দুৰ্নীতি আপোনাৰ ব্যক্তিয়ে নিজভূমীয়াকে আমাৰ সদস্য কিছুৱে নিজভূমীয়াকে কোনো অনুষ্ঠান নোহোৱাকৈ ধন সংগ্ৰহ কৰা আমি অভিযোগ পাইছোঁ। এই ধন সংগ্ৰহ কৰাত আমি আজি ডিফু আঞ্চলিক সমিতিত আমি আহি ইয়াত দেখা পাইছোঁ আৰু আপোনাৰ সংগঠনৰ সদস্যসকলে স্পষ্ট কৈছে যে এই সমিতিৰ সভাপতি ডাঙৰীয়াক আমি অতি শীঘ্ৰে অব্যাহত দিব লাগে। কিন্তু আমি এতিয়া যেতিয়া কথা আপোনাৰ সদস্যসকলৰ লগত বিবেচনা আলোচনা বিবেচনা কৰি এই আলোচনা বিবেচনাত আমি দেখা পালোঁ যে সঁচাকৈ হয় কিছু পক্ষ সঁচা পাইছোঁ আমি। সেই পক্ষত আজি আমি দুৰ্নীতি বিৰোধী যুৱশক্তি অসম কাৰ্বি আংলং জিলা সমিতিৰ উদ্যোগত যি ডিফু আঞ্চলিক সমিতি আপোনাৰ গঠন হৈছিলে সেই গঠনত আমি সভাপতি ডাঙৰীয়াক আজি আমি এই ডিফু আঞ্চলিক সমিতিৰ পৰা সভাপতি ডাঙৰীয়া পদত্যাগ আমি ঘোষণা কৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি। আৰু যদি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি তেওঁলোকক উকিয়াই দিব বিচাৰিছোঁ যে অনাগত দিনত তেওঁলোকে এই ধৰণৰ কাৰ্য কল্পনাৰ লগত জড়িত নাথাকে যে আৰু কোনো দল সংগঠনে আমাৰ লগত দুৰ্নীতি বিৰোধী যুৱশক্তি অসমত যি সদস্যসকল আছে তেওঁলোকে কোনো ধন সংগ্ৰহ নকৰে। এই মোৰ বিনম্ৰভাৱে অনুৰোধ। আৰু এটা কথা আপোনালোকৰ সংবাদ মাধ্যমত আমি ক'ব বিচাৰিছোঁ, আমাৰ এটা কি সংগঠনৰ নীতি আছে, আমি RTR বিভাগেদি আমি যিকোনো তথ্য জনা অধিকাৰ 2005 চনত আমি দিওঁ আৰু সেই বস্তুৰ আমি ফাটিল কৰি কিছু আমাৰ সংগঠনৰ অধ্যক্ষ আৰু কেন্দ্ৰীয় সমিতিৰ বিষয়বীয়া কি কৰে তেওঁলোকৰ লগত বুজ এটা আপোনাৰ RTR বিভাগে দি ভিতৰীয়া বুজাবুজি শক্তিত তেওঁলোকে ধনৰ ক্ষেত্ৰত কিবা কৰে, কিন্তু এই RTR তথ্য দি আমি কেন্দ্ৰীয় সমিতিৰ অনুমতি লৈহে RTR মাৰিব পাৰিব আৰু কেন্দ্ৰীয় সমিতিৰ অনুমতি নোলোৱাকৈ কোনো দুৰ্নীতি বিৰোধী যুৱশক্তি অসমৰ সদস্যই হওক জিলা সমিতি হওক আঞ্চলিক সমিতি হওক কোনো ধৰণৰ আপোনাৰ RTR বিভাগটো মাৰিব নোৱাৰে। সেই আপোনালোকৰ সংবাদ মাধ্যমত আমি স্পষ্ট কৰি দিছোঁ আজি।